অসম উচ্চতর মাধ্যমিক শিক্ষা সংসদের ফলাফল ঘোষণা আর ফলাফল ঘোষণা 9 বজাত হয়েছিল, তারপরে আনন্দর লহর উঠা আমি দেখি পাইছো সমগ্র রাজ্যজুড়ে। এবার কলা শাখাত উত্তীর্ণর হার 75.14%, বিজ্ঞান শাখাত উত্তীর্ণর হার 86.59%, বাণিজ্য শাখাত উত্তীর্ণর হার 87.59%। কলা শাখাত প্রথম বিভাগত উত্তীর্ণ হয়েছে বহুকেইগী শিক্ষার্থী, 18,575 শিক্ষার্থী কলা শাখাত প্রথম বিভাগত উত্তীর্ণ হয়েছে। কলা শাখাত দ্বিতীয় বিভাগত উত্তীর্ণ হয়েছে 42,439 শিক্ষার্থী, কলা শাখাত তৃতীয় বিভাগত উত্তীর্ণ হয়েছে 73,482 শিক্ষার্থী। আর ফলাফল সমূহ আকো এবার টিভির পর্দাত বর্তমান আপনাদের প্রত্যক্ষ করেছে খুশবু ফিরদৌস, কলা শাখাত প্রথম স্থান অধিকার করবলে সক্ষম হয়েছে, 478 নম্বর লাভ করেছে। দ্বিতীয় স্থানত কৌশিক কছারী, দ্বিতীয় স্থানত দুগৰাকী আছে কৌশিক কছারী আর আন এগারী নাম গীতাঞ্জলি বরঠাকুর কলা শাখাত, আর তৃতীয় স্থান লাভ করেছে কলা শাখাত কন্যাশ্রী ভাগবতী। চতুর্থ স্থান লাভ করেছে জুপিতরা শর্মায়, পঞ্চম স্থান লাভ করেছে দুগৰাকী জগমোহন কলিতা আর শ্রুতি সোণোৱাল, ষষ্ঠ স্থান অধিকার করেছে শতাব্দী শইকীয়ায়। ইয়া কলা শাখার ফলাফল সময় আমি জানাই আছো, শীর্ষস্থান অধিকার বা শীর্ষস্থান লাভ করা শিক্ষার্থী সকলের বতরা, চতুর্থ স্থানত কলা শাখাত জুপিতরা শর্মা, পঞ্চম স্থানত জগমোহন কলিতা শ্রুতি সোণোৱাল আর ষষ্ঠ স্থানত শতাব্দী শইকীয়া। সপ্তম স্থান অধিকার করেছে কলা শাখাত সামিন সুলতানা, অষ্টম স্থানত শ্রুতিস্মিতা বৈশিষ্ট্য, নবম স্থানত দীপাঙ্কর দাস আর মানিক রয়। আনফালে নবম স্থান আন এগারী শিক্ষার্থী অধিকার করেছে আয়ুষ্মান গগৈ, মানসী দাস আছে নবম স্থানত কলা শাখাত আর মনীষা বরাও আছে। দশম স্থান অধিকার করেছে গুঞ্জন দাস, শিবানী নাথ, কৃপাময় দাস, এয়া হয়েছে কলা শাখার ফলাফল। কিন্তু সবাতোকৈ শীর্ষত আছে দরং জেলা, দরঙ্গর খুশবু ফিরদৌসে প্রথম স্থান অধিকার করবলে সক্ষম হয়েছে। ইতিমধ্যে খুশবুর মনের ভাব আমি আপনার শুনালো। যেহেতু ইতিমধ্যে আমি জানাই আছো বিজ্ঞান শাখার ফলাফল সমূহ, বিজ্ঞান শাখাত কোনে কি ফলাফল লাভ করেছে আমি প্রকৃত খবর সমূহ আপনার জানাব বিচারি। বিজ্ঞান শাখাত সয়ন মজুমদার প্রথম স্থান অধিকার করবলে সক্ষম হয়েছে, আছে বিতুপন আরান্ধরা। এবার বিজ্ঞান শাখাত দুগারী শিক্ষার্থীর এই সফলতা, সয়ন মজুমদার আর বিতুপন আরান্ধরা দুগারী প্রথম স্থান অধিকার করবলে সক্ষম হয়েছে। দ্বিতীয় স্থানত আছে দেজি পাঠক, দিশান্ত শইকীয়া, এলোকে বিজ্ঞান শাখাত দ্বিতীয় স্থান লাভ করেছে। তৃতীয় স্থানত হৃদি প্রিয়ম শর্মা, চতুর্থ স্থান লাভ করেছে দুগারী দীপ্তদীপ ভট্টাচার্য আর হিরকজ্যোতি হাজরিকা, পঞ্চম স্থান লাভ করেছে বিজ্ঞান শাখাত পার্থ প্রতিম সহরিয়ায়। পঞ্চম স্থান অয়ন কৌশিক মহন্তও লাভ করেছে বিজ্ঞান শাখাত, আছে বিশাল বরুয়া, ষষ্ঠ স্থান লাভ করেছে অভিলেশ ঠাকুরিয়ায়। বিজ্ঞান শাখার ফলাফলের এইখানে তথ্য আমি আপনার জানাইছো, শীর্ষ স্থান অধিকার করা শিক্ষার্থী এলোক, আছে ষষ্ঠ স্থানত বিজ্ঞান শাখার নম্রতা নাথ, তন্ময় হাজরিকা, ইমদাদুল হোসেন আর সপ্তদীপ সাহা। ষষ্ঠ স্থান লাভ করা শুভ্রজ্যোতি পালো আছে বিজ্ঞান শাখাত, সপ্তম স্থান অধিকার করেছে ঋদ্ধিমান শর্মায়, অষ্টম স্থান অধিকার করেছে সুকন্যা ফুকন জীবনজ্যোতি কলিতায়। বিজ্ঞান শাখার অষ্টম স্থান লাভ করা আন এগারী শিক্ষার্থী সুভাশিষ দে, নবম স্থান লাভ করেছে অভিজ্ঞান দি বাহোয়ে, দশম স্থান লাভ করেছে নিশিতা পাঠক, তিতিক্ষা নাথ, আছে পুষ্প গুপ্তা, কৌস্তব কিশোর কলিতা, মধুস্মিতা বর্মন আর এলোকে দশম স্থান অধিকার করবলে সক্ষম হয়েছে বিজ্ঞান শাখাত। এয়া হয়েছে বিজ্ঞান শাখার ফলাফল। ধারাবাহিকভাবে বিজ্ঞান শাখাত দুগৰাকী শিক্ষার্থীয়ে যেহেতু প্রথম স্থান অধিকার করেছে ভাল খবর আনিছে। বাণিজ্য শাখার ফলাফল, প্রথম স্থান অসীম সরকারে লাভ করেছে, অসীম সরকারে কাছাড়লে ভাল খবর আনিছে প্রথম স্থান অধিকার করে বাণিজ্য শাখাত। দ্বিতীয় স্থান লাভ করেছে বাণিজ্য শাখাত নিবেদিতা গগৈ, ক্রিসেন্ট একাডেমি যোরহাটর ছাত্রী, আয়ুষী জৈন আছে, আর তৃতীয় স্থান নেহা আগরওয়ালে লাভ করেছে বাণিজ্য শাখাত। বাণিজ্য শাখাত চতুর্থ স্থান লাভ করেছে অরুণাভ নাথে, পঞ্চম স্থানত রাহুল রয়, ষষ্ঠ স্থানত আছে কেবাগী শিক্ষার্থী, তানিশা আলমপুরিয়া, অঙ্কুর বরুয়া, সপ্তম স্থানত আছে তিনিগৰাকী হংসিকা চাওলা, হর্ষ গোলাচা, প্রতিভা বৈশ্য, অষ্টম স্থানত দিশা জৈন।
বাণিজ্য শাখাৰ অষ্টম স্থান লাভ কৰা প্ৰিয়াংশু আগৰৱাল আছে, নৱম স্থানত দুগৰাকী বৃন্দা ৰয়, মিথিলেশ পি ডি শৰ্মা, দশম স্থান লাভ কৰিছে মুস্কান পচিচিয়াই। গুৱাহাটী কেচিদাস কমাৰ্চ কলেজলৈ বহুকৈ এগৰাকী শিক্ষাৰ্থীক সুনাম কঢ়িয়াই আনিছে, দশম স্থান লাভ কৰিছে বাণিজ্য শাখাত জাগ্ৰতী চেতিয়া আৰু ইছিকা আগৰৱালে। এয়া হৈছে বাণিজ্য শাখাৰ ফলাফল। মুঠতে আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ, কলা, বিজ্ঞান আৰু বাণিজ্য এই আটাইকেইটা শাখাতেই বহুকেইগৰাকী শিক্ষাৰ্থী উজলি উঠিছে, আৰু কলা শাখাত উত্তীৰ্ণৰ হাৰ হৈছে 75.14%, বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰ 86.59%, বাণিজ্য শাখাত উত্তীৰ্ণৰ হাৰ 87.59%। কলা শাখাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে 18,575 গৰাকী, দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে 42,439 গৰাকী, তৃতীয় বিভাগত উত্তীৰ্ণ হৈছে 73,482 গৰাকী। মুঠতে কলা শাখাত মুঠ উত্তীৰ্ণৰ সংখ্যা হৈছে 1,34,496 গৰাকী। তাৰ বিপৰীতে 2018ত কলা শাখাত উত্তীৰ্ণৰ হাৰ আছিল 74.68%। বিজ্ঞান শাখাত প্ৰথম বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীসকলৰ সংখ্যা হৈছে 15,864 গৰাকী, দ্বিতীয় বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীৰ সংখ্যা হৈছে 13,231 গৰাকী, তৃতীয় বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীৰ সংখ্যা হৈছে 2,482 গৰাকী, আৰু বিজ্ঞান শাখাত মুঠ উত্তীৰ্ণ 31,577 গৰাকী। 2018ত বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰ আছিল 85.74%। বাণিজ্য শাখাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে 3,796 গৰাকী, দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে 5,303 গৰাকী, আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হৈছে 6,490 গৰাকী। বাণিজ্য শাখাত মুঠ উত্তীৰ্ণ 15,589 গৰাকী। 2018ত বাণিজ্য শাখাত উত্তীৰ্ণৰ হাৰ আছিল 84.64%। আনফালে কলা শাখাত 89.52%ৰে শীৰ্ষত আছে ধেমাজি জিলা, বিজ্ঞান শাখাত 92.42%ৰে শীৰ্ষত আছে শিৱসাগৰ জিলা, বাণিজ্য শাখাত 97.79%ৰে শীৰ্ষত আছে নলবাৰী জিলা। আমি পুনৰবাৰ জনাইছোঁ, কলা শাখাত 89.52%ৰে শীৰ্ষত আছে ধেমাজি, বিজ্ঞান শাখাত 92.42%ৰে শীৰ্ষত আছে শিৱসাগৰ, আৰু বাণিজ্য শাখাত 97.79%ৰে শীৰ্ষত আছে নলবাৰী। কলা শাখাৰ নৱম স্থানপ্ৰাপ্ত মানসীদাস সৈতে বৰ্তমান উপস্থিত আছে আমাৰ সাংবাদিক সীমান্ত। তেওঁৰ মনৰ ভাৱ আমি বুজি ল'ম। সীমান্ত, আপোনাৰ কাষলৈ গৈছোঁ। হয়, মই বৰ্তমান উপস্থিত আছোঁ এগৰাকী কীৰ্তিমান ছাত্ৰীৰ ঘৰত, যিগৰাকী কীৰ্তিমান ছাত্ৰীয়ে এইবেলি আজি ঘোষিত হোৱা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ কলা শাখাৰ পৰা নৱম স্থান লাভ কৰিবলৈ সক্ষম হৈছে। সেইগৰাকী ছাত্ৰী হ'ল বাইহাটা চাৰিআলি চাংচাৰীৰ ৰূপকুঁৱাৰ একাডেমীৰ ছাত্ৰী মানসী দাস। মই মানসী দাসৰ পৰা পোনে পোনে জানিব বিচাৰিম, তেওঁ এই যে সফলতাৰ ক্ষেত্ৰত কিদৰে তেওঁ আগবাঢ়িছিলে, কেনেদৰে আগবাঢ়িছিলে। হয়, মই নিতৌ মানে 12-10 ঘণ্টাকৈ পঢ়িছিলোঁ, আৰু মোৰ ছাৰসকলে সদায় মোক ফোন কৰি খবৰ সোধে বা ক'ত পৰা নাই বা কিন্তু পৰা নাই প্ৰশ্ন, কিবা বুজি পোৱা নাছিলে নেকি, মানে পোৱা নাই নেকি, সেইবোৰ সুধি থাকে। সেইকাৰণে মই বুজি নাপাওঁ, সেইকাৰণে মই কৈছিলোঁ, এনেকৈ মোক পাইছিলোঁ। তোমাৰ এই সফলতাৰ বাবে তুমি কাক বেছি প্ৰাধান্য দিবা? প্ৰথমতে মোৰ প্ৰিন্সিপাল ছাৰকে, তেওঁ মোক বহুত এনকাৰেজ কৰিছিল, পাৰিবা তুমি, পাৰিবা, কৰিব লাগিব। সেইকাৰণে আৰু তাত মোৰ মা দেউতা, প্ৰথমতে মোৰ মাটো বহুত যথেষ্ট কষ্ট কৰে, তেওঁ থাকিব নোৱাৰে, তথাপিও মোক এনকাৰেজ কৰে। আৰু ভৱিষ্যতে তুমি কি হ'বলৈ ইচ্ছা কৰা? ভৱিষ্যতে এগৰাকী প্ৰফেচাৰ হ'ব বিচাৰিছোঁ। প্ৰফেচাৰ? আচ্ছা, মই এই ক্ষেত্ৰত জানিব বিচাৰিম, মানসী দাসে ভৱিষ্যতে এগৰাকী প্ৰফেচাৰ হ'ব বিচাৰিছে, তেওঁ বৰ্তমান আৱেগিক হৈ গৈছে, তেওঁৰ যি দুৰ্গম ৰাস্তাৰে গৈ আজিৰ এই সফলতা পাইছে বা সফলতাৰ শিৰত উপনীত হৈছে। মই এই ক্ষেত্ৰত ৰূপকুঁৱাৰ একাডেমীৰ অধ্যক্ষৰ পৰা জানিব বিচাৰিম, তেখেতসকলে কিদৰে এই মানসী দাসক পঢ়াৰ ক্ষেত্ৰত আগবঢ়াই লৈ গৈছিল, মই জানিব বিচাৰিম প্ৰিন্সিপালৰ পৰা। মই এটা বস্তু চাইছিলোঁ যে মই কোনো কলেজৰ পৰা বা আগৰ ষ্টেণ্ড কৰা ষ্টুডেণ্টৰ মই নোটছ বিচৰা নাছিলোঁ। মই এটা বস্তু বিচাৰিছিলোঁ যে কষ্ট কৰিলে মানুহ আগুৱাই যাব পাৰিব, শিক্ষাৰ ক্ষেত্ৰত দৰিদ্ৰতা হেঙাৰ হ'ব নোৱাৰে, সেই কথাটো উপলব্ধি কৰিছিলোঁ। আৰু মই যথেষ্ট কষ্ট কৰি আপোনাৰ লগত মোৰ তৰণী ডেকা ছাৰ, তেখেতেও হাইস্কুলৰ শিক্ষক আছিল, তেখেতেও যোগাযোগ ৰাখিছিল মোৰ লগত দৈনিক, আৰু তাইৰ ক্ষেত্ৰত যিখিনি আমি পাইছিলোঁ অন্য ষ্টুডেণ্টৰ ক্ষেত্ৰতো তেনেকুৱা পাইছিলোঁ, কিন্তু অকণমান তাই বিশেষ আছিল, কাৰণ তাই প্ৰতিটো বস্তুৱে লগে লগে যদি কিবা প্ৰব্লেম হয় ৰাতি লগে লগে ফোন কৰি বা ফোন যোগে বা কাৰোবাৰ দ্বাৰা হ'লেও তাই আমাক জনাইছিল, আৰু সেইখিনিতে আমি তাইৰ সেই কৃতিত্বটো তাইকে দিব লাগিব।
হয় মানসী দাসৰ যিটো কৃতিত্ব, মানসী দাসে নিজেও কিছু অংশ লৈছে বা ওচৰৰ যি হাইস্কুলৰ তেওঁৰ হাইস্কুলৰ শিক্ষাগুৰু আছিল তেখেতসকলেও তেওঁক অনুপ্ৰেৰণা যোগাইছিল। মই তেওঁৰ এগৰাকী হাইস্কুলৰ শিক্ষকৰ পৰা শিক্ষাগুৰুৰ পৰা জানিব বিচাৰিম তেখেতে কিদৰে মানসিক অনুপ্ৰেৰণা যোগাইছিল, কিদৰে অনুপ্ৰেৰণা যোগাইছিল। মই যথেষ্ট পৰিমাণে আমাৰ মানসী দাসক অনুপ্ৰেৰণা যোগাইছিলোঁ যে আমি হাইস্কুলত পাইছিলোঁ তেওঁক জানক হাইস্কুলৰ পৰা যেতিয়া আমাক এৰি থৈ গুচি গ'ল তেতিয়া আমাৰ ৰূপকোঁৱৰ একাডেমিত মই তেওঁক এডমিশ্যন ল'বলৈ দিছিলোঁ। মোৰ যিহেতু বন্ধু ভাতৃপ্ৰতিম বন্ধু মোৰ ফিৰোজ, গতিকে আমাৰ ৰূপকোঁৱৰ একাডেমিৰ অধ্যক্ষ, গতিকে তেখেতৰ লগত মোৰ আগৰ পৰা খুব এটা ভাল সম্পৰ্ক আছে। গতিকে মই তেখেতক ছোৱালীগৰাকীক গতাই দিছিলোঁ যে আপুনি ভালকৈ ছোৱালীগৰাকীক চাব, গতিকে আমিও আছোঁ আপোনাৰ লগত। আৰু সেই হিচাপে তেখেতৰ লগত মই প্ৰায় প্ৰতিদিনে যোগাযোগ ৰাখিছিলোঁ। আৰু মানসী দাস বুলি নহয়, আমাৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁৰ কলেজত এডমিশ্যন লৈছিল প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ মই তেওঁলোকৰ মানে কি ধৰণৰ অগ্ৰগতি তাৰ বুজ লৈছিলোঁ। আৰু সেইধৰণে তেওঁক আগুৱাই গৈছিল, তেওঁ যথেষ্ট কষ্ট কৰিছিল, মানে তেওঁৰ কিবা অভাৱ হ'লে আমাৰ ছাত্ৰীগৰাকীৰ কিবা অভাৱ হ'লে মোক ফোন কৰিছিল, গতিকে মই তেওঁৰ ঘৰত আহি তেওঁক পাৰ্যমানে মই তেওঁক সহায় সহযোগ কৰিছিলোঁ। এনেধৰণে বিভিন্নজনে প্ৰতিক্ৰিয়াসমূহ ব্যক্ত কৰি আছে। এইবাৰ আমি কলা শাখাৰ নৱম স্থানপ্ৰাপ্ত মানিক ৰয়ৰ ভাষ্য সোধাম। মানিক ৰয় কি কয়, তেওঁ কেনেধৰণে পঢ়া শুনা কৰিছিল, আগন্তুক দিনত কি পৰিকল্পনা? যথেষ্ট কষ্টৰ মাজেৰে তেওঁ পঢ়া শুনা কৰাৰ কথা ইতিমধ্যে আমাৰ সাংবাদিকে জানিবলৈ দিছে, কিন্তু তেওঁৰ মুখেৰে জানো আহক মানিক ৰয়ৰ ভাষ্যখিনি। মই 9 নম্বৰ পজিশ্যন পাইছোঁ অল আসামত, আৰু ইয়াৰ পিছতে মানে মোৰ ৰিজাল্টৰ গুৰিতে আছিল মোৰ শিক্ষয়িত্ৰীসকল, শিক্ষাগুৰু, মোৰ অভিভাৱকৰ উৎসাহ উদ্দীপনা আৰু মোৰ হাৰ্ডৱৰ্ক। মই দিনত 8 ঘণ্টাকৈ পঢ়িছিলোঁ, আৰু যিখিনি পঢ়িছিলোঁ সেইখিনি মন লগাই পঢ়িছিলোঁ, পঢ়িছিলোঁ মন দি পঢ়িছিলোঁ, সেই কথা উল্লেখ কৰিছে মানিক ৰয়ে। যথেষ্ট কষ্ট কৰা বুলি তেওঁ কৈছে, দৈনিক 8 ঘণ্টাকৈ তেওঁ পঢ়া শুনা কৰিছিল আৰু যাৰ ফলাফল আজি তেওঁ লাভ কৰিছে। উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফলত কলা শাখাত নৱম স্থান তেওঁ অধিকাৰ কৰিবলৈ সক্ষম হৈছে। আনফালে আমি যাব বিচাৰিছোঁ এতিয়া আমাৰ আন এগৰাকী সাংবাদিক ৰোহিত গগৈৰ কাষলৈ। নৱম স্থানপ্ৰাপ্ত মনীষা বৰ্তমান ৰোহিত গগৈৰ সৈতে উপস্থিত আছে। ৰোহিত, কি কয় মনীষাই? হয়, গোলাঘাট জিলালৈ গৌৰৱ কঢ়িয়াই আনিছে ফৰকাটিং অতি ভিতৰুৱা অঞ্চলৰ 8 গাঁৱৰ এগৰাকী ছাত্ৰী মনীষা বৰা। এই মনীষা বৰা ফৰকাটিং মহাবিদ্যালয়ৰ পৰা নৱম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছে কলা শাখাত। আৰু কলা শাখাৰ তেওঁ ফৰকাটিং কলেজখন যেতিয়াৰ পৰা স্থাপিত হৈছে তেতিয়াৰ পৰা এই পৰ্যন্ত কোনো স্থান লাভ কৰা নাছিল, যদিও এওঁ নৱম স্থান লাভ কৰি মহাবিদ্যালয়খনৰ লগতে ফৰকাটিং অঞ্চলৰ গোলাঘাট জিলালৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আৰু আমি প্ৰথমে মনীষাৰ পৰা জনাৰ চেষ্টা কৰিম যে তেওঁ কেনেকৈ অধ্যয়ন কৰিছিলে, তেওঁ ভৱিষ্যত লক্ষ্য কি, বা তেওঁ পঢ়া শুনাৰ ক্ষেত্ৰত কেনেধৰণৰ সা সুবিধা লাভ কৰিছিলে পৰিয়ালৰ পৰা, সকলো কথা জনাৰ চেষ্টা কৰিম। যিহেতু আমি প্ৰথমে নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা তোমাক অভিনন্দন জনাইছোঁ, তুমি নৱম স্থান অধিকাৰ কৰি তুমি উত্তীৰ্ণ হৈছা, কি ক'বা এই মুহূৰ্তত, তুমি কেনেকৈ অধ্যয়ন কৰিছিলা? প্ৰথমতেতো আজি বহুত ভাল লাগিছে, সপোন বাস্তৱ হৈছে, গতিকে ভাষাই বৰ্ণনা কৰিব নোৱাৰি। মই আজি মানে বিশ্বাস হোৱা নাই যে আজি স্থান পাবলৈ সক্ষম হ'লোঁ। মই এনেকৈ পঢ়াৰ কোনো ৰুটিন নাছিলে মোৰ, যেনেকৈ ভাল লাগে মই তেনেকৈ পঢ়িছিলোঁ, আৰু ইমান ঘণ্টা চোৱা নাছিলোঁ। আৰু মানে ফৰকাটিং মহাবিদ্যালয়ত যিহেতু আজিলৈকে পজিশ্যন পোৱা নাই বা এনেকৈ ধৰণৰ স্থান পোৱা নাই, তুমি প্ৰথম স্থান পাইছা, কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। ঘৰৰ তোমাৰ সা সুবিধা কেনেকুৱা? তুমিতো ঘৰত বহুত ভিতৰুৱা অঞ্চলত, আমি দেখিছোঁ যে এই মুহূৰ্তত তোমাৰ ঘৰলৈ আহোঁতে ৰাস্তা খুব বেয়া, পথ খুব বেয়া, বোকা ফেনেকি পেলাই আহিব লগা এটা অৱস্থা হৈছে, কি কোৱা? ৰাস্তা এফালে আহিব খোজে, কিন্তু কিছুমান মানুহৰ কাৰণে অহা নাই এতিয়ালৈকে, কিন্তু বহুতবাৰ আমি মানে অনুৰোধ কৰিছোঁ চৰকাৰৰ ফালৰ পৰাও হওক বা পঞ্চায়তকো হওক, অনুৰোধ কৰিছোঁ, কিন্তু অহা নাই এতিয়ালৈকে। আশা ৰাখিম যাতে আহিব, আৰু বহুত অসুবিধা হয়, টিউচনলৈ যাব নোৱাৰি, স্কুললৈ যাব নোৱাৰি অলপ বৰষুণ হ'লে। ঘৰত কেনেকুৱা তুমি সুবিধা পাইছিলা ঘৰৰ পৰা? ঘৰৰ পৰা সকলো ফালৰ পৰা সুবিধা পাইছোঁ, ঘৰৰ পৰা তেনেকুৱা কোনো অসুবিধা হোৱা নাই। আৰু কোন কোন আছে ঘৰত তোমাৰ? ঘৰত মোৰ মা, দাদা, বা। ধন্যবাদ জনাইছোঁ ৰোহিত গগৈ। আমি পোনপতে এখন প্ৰশ্ন দেখুৱালোঁ গোলাঘাটৰ পৰা, গোলাঘাটলৈ গৌৰৱ কঢ়িয়াই আনিছে এইগৰাকী ছাত্ৰীয়ে।